लखीमपुर धेमाजी ड्रग्सर कराल ग्राहत युव प्रजन्मर जीवन अंधकार नमायना ड्रग्सर रमरमिया कला बेहाई धेमाजी लखीमपुर सचेतन महलक उद्विग्न करि तुलिछे जे लखीमपुर धेमाजी सरकार प्रकाशनर कोनो अस्तित्वई नाई तेने अराजकतार परिवेशे विराज करिछे जिला दुखनक अलपति जिला पथारर तानिया रेगन नामर युवतीर अत्याधिक ड्रग्स सेवन आरु दुपर निखालय पार्टी करार पिछत पिछदिना मृत्यु हुवार दरे दुर्घटना संघटित होइछे। ठीक तेनेदरे नगाउतु अत्याधिक निषिद्ध ड्रग्सर सेवनर फलत आन एगराकी युवतीर अकाल वियोग घटे। इयार ठीक एदिनर पिछत लखीमपुर जिलार नाओबैसा ड्रग्स माफियार हिरण्य दले ग्रेफ्तार करार लगते दलेर घरर पुरा बहु ड्रग्सर बड़ी आरु नगद धन उद्धार करिछे आरक्षीये। लखीमपुर धेमाजी जिला दुखनर छात्र छात्रीर भविष्यतर प्रति भाबुकि सृष्टि करा ड्रग्स ব্যৱসায়ীৰ ঘাটি শীঘ্ৰে উৎখাত কৰিবলৈ দাবী জনাইছে সদৌ ভাৰত জনজাতি ছাত্ৰ সন্থা অসম আইচাৰ উপদেষ্টা অৰিন্দম প্ৰিন্স পাংগিং সম্পাদক দীপেন দেউৰীয়ে। ইয়াৰ উপৰি সমগ্ৰ অসমত ড্ৰাগছৰ কলা বেহাগ অনতিপলমে প্ৰতিৰোধ কৰিবলৈ ড্ৰাগছ মাফিয়াৰ লগতে অসমৰ প্ৰতিখন ফাৰ্মাচীত CID-ৰ দ্বাৰা তালাচী অভিযান ক্ষিপ্ৰতৰ কৰিবলৈকো দাবী জনাইছে জনজাতি ছাত্ৰ সন্থাৰ আইচাই। নিউজ ডেস্ক ৰিপৰ্ট আসাম লতাত। আৰক্ষীয়ে হিৰণ্য দলৰ পৰা নিচাজাতীয় ড্ৰাগছৰ লগতে 87,000 টকা মোবাইল ফোন আৰু এখন পালচাৰ বাইক জব্দ কৰিবলৈ সক্ষম হয়। লখিমপুৰৰ পানীগাঁৱৰ নিবাসী ৰবিচান দলৰ পুত্ৰ হিৰণ্য দলে নামৰ দাগী অপৰাধীটো চুৰি ডকাইতিৰ লগত জড়িত আছিল। এই ড্ৰাগছ মাফিয়াগৰাকীয়ে আহি হাৰমতি 95 FC গান্তত ঘৰ বনাই আছিল। আৰক্ষী সূত্ৰই জানিবলৈ দিয়া মতে দলে ইয়াৰ পূৰ্বেও বহুকেইটা চুৰি ডকাইতি ঘটনাত জড়িত আছিল। আগতে কৰিছিলোঁ, এতিয়া কৰা নাই। মই ঘৰতে খেতি কৰি আছিলোঁ যে চিপ কালি আহিছিলোঁ ইয়ালৈ। ক'ত বিক্ৰী কৰা টেবলেটবিলাক আৰু ড্ৰাগছবিলাক ক'ত বিক্ৰী কৰা? তোমালোকে ক'ৰ পৰা আনা? ক'ৰ পৰা আনা? আমাক আনি দিয়ে লোকে। আমি কোনে আনি দিয়ে? লোকৰ পৰা গৈছিলোঁ। কোনে আনি দিয়ে? ইয়াৰ মানুহ আছে এনেকুৱা। ক'ৰ? মতে ক'ৰ পৰা আনে স্যাৰ আমি নাজানো, কিন্তু আমি আমাক দি আনি গৈছিলোঁ। ক'ত গৈছিলে? বান্ধৱ দেশ।